এতিয়া মই আছো খগেন্দাৰ লগত আৰু খগেন্দাই এটো যেটো মুখা শিল্প কৈছেন আপুনি মুখা শিল্পটো আপোনালোকে ক'ৰ পৰা আহিছে আমি মাজুলী চামগুৰি মাজুলী চামগুৰি সত্ৰৰ পৰা আহিছে আপোনালোকে এটো বনোৱা এটো মানে কেনেকুৱা মুখা শিল্প হ'ল আপোনাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই সৃষ্টি কৰা এটা কলা হয় এই ভাওনাত ব্যৱহাৰ হয় তাৰ কাৰণে গুৰুজনাই আজিৰ পৰা 500 বছৰ আগতে কৰিলে আৰু সেই গুৰুজনাৰ সৃষ্টিৰাজিকে আমি অনুকৰণ কৰি বৰ্তমান কৰি আছোঁ মাজুলী চামগুৰি সত্ৰই আৰু বৰ্তমান এই মুখা শিল্পক বিশেষভাৱে ধৰি থকা এগৰাকী ব্যক্তি আমাৰ গুৰু আছে এগৰাকী গুৰু হ'ল পদ্মশ্ৰী সন্মান পোৱা হেমচন্দ্ৰ গোস্বামী তেখেতে বিশেষভাৱে মুখা কলাটো ধৰি ৰাখিলে আৰু তেখেতে সেই কলা আমাৰ বহু ছাত্ৰ ছাত্ৰীক শিকালে আৰু সেই ছাত্ৰ ছাত্ৰীসকলে বৰ্তমান বিভিন্ন ঠাইত ইয়াত কৰ্মশালাৰ যোগেদি বহু ছাত্ৰ ছাত্ৰীক শিকাই আছে আৰু আমিও আজি আহি পেলাই এয়া গুৱাহাটীত স্থিত মহানগৰীত আহি আমি মুখাৰ কৰ্মশালা কৰিছোঁ ইয়াতো কেইবাজনো ছাত্ৰ ছাত্ৰীয়ে মুখা শিকিছে আৰু ই হ'ল গুৰুজনাৰ অপূৰ্ব সৃষ্টি মুখা ভাওনাত ব্যৱহাৰৰ এটা অপূৰ্ব কলা আৰু এইবিলাকতো আপোনালোকে বিক্ৰী কৰে এইবিলাক কেনেকুৱা ধৰণৰ দামবিলাক কেনেকুৱা আপুনি যদি এবাৰ আহে আপুনি দেখুৱাই দিয়ে আপোনাৰ ভাল লাগিব মানে আমি বিক্ৰী কৰোঁ ইয়াতে মই দেখিছোঁ আপুনি দামবিলাক জনাই দিব বিক্ৰী হয় এইবিলাক আমাৰ ইয়াতে ষ্টেজেছখিনি আছে প্ৰথমতে হয় বিক্ৰীটো প্ৰথম কথা হ'ল কিহেৰে বনায় এইটো চাবলৈ যদি যাওঁ এইটো বাঁহৰ কাঠি খাল হয় এইটোৰ পৰা আৰম্ভ হ'ব কটন কাপোৰ কুমাৰ মাটিৰ লগত এতিয়া লগাই দিছে ইয়াৰ ওপৰত আমি চেহেৰা দিছোঁ গোবৰ কুমাৰ মাটিৰে গোবৰ কুমাৰ মাটিৰে চেহেৰা দি ইয়াৰ ওপৰত আকৌ আমি কাপোৰ লগাই মিহি কৰি ৰং কৰাৰ উপযোগী কৰিছোঁ ৰং ইয়াৰ পিছতে আমি ৰং কৰিছোঁ এই ৰং কৰিছোঁ গতিকে এয়া মুখা হ'ল বনোৱা পদ্ধতি আৰু থলুৱা উপাদানেৰে মুখা নিৰ্মাণ হয় এইটো এটা আমাৰ পৰম্পৰা বিশেষকৈ থলুৱা উপাদান ইয়াত কোনো প্লাষ্টিক চেণ্টেটিক সামগ্ৰী ব্যৱহাৰ নহয় আৰু আমি মুখা যদি কমাৰ্চিয়েল কৰিবলৈ যাওঁ কমাৰ্চিয়েল কৰা আমাৰ মুখা এখন মিনিমাম প্ৰাইচ হ'ব 500 কমি 500 টকাৰ পৰা আৰু চাব গ'লে চাবলৈ যদি আমি যাওঁ সচৰাচৰ আপোনালোকৰ যিখিনি কষ্ট হয় বা আপুনি বহুত সময় লাগি যায় আচলতে কিন্তু হয় কিন্তু এই 500 টকাটো আপোনালোকৰ ইমান মজুৰি হিচাপে নপৰে নপৰে তথাপি আপোনালোকে মানে দি আছে আমি দিবলৈ যত্ন কৰিছোঁ আমি মানে চৰু ৰ'ব লাগিব চাউলো সিজিব লাগিব সিজিব লাগিব কথাও চাব লাগিব আৰু ৰাইজেও যেতিয়া আগ্ৰহ প্ৰকাশ কৰে এখন লৈ যাওক কলাটো বিস্তাৰ হওক বোকা হওক সেইখিনি কথা আমি চিন্তা ৰাখি পেলাই আমি কাম কৰোঁ ভাল লাগিল বাৰু এবাৰ আপোনালোকৰ ইয়াতে মই বনাই থকা দেখিছোঁ এবাৰ বনোৱাৰ প্ৰচেছটো আপোনালোকে দেখুৱালে কৈ দিছোঁ মানে আপুনি ল'ব পাৰে ঠিক আছে